नमस्कार সকলকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেলত আজি এই ভিডিওটো আপোনালোকৰ কাৰণে লৈ আহিছো অসম টেটৰ 2019ৰ এলপিৰ প্ৰশ্ন কাকত হম বহুতে ইয়াৰ বাবে ৰিকুৱেষ্ট কৰিছিলে যে প্ৰশ্ন কাকত হম আপলোড কৰিব লাগে সো আপোনালোকৰ ৰিকুৱেষ্ট মানি মই মোর ইউটিউব চ্যানেলত প্ৰশ্ন কাকত হম আপলোড কৰিছো ইয়াৰ প্ৰথম খণ্ডটো আপোনালোকে আজি পাব সো আপোনালোকে প্ৰশ্ন কাকত হম ইয়াৰ পৰা চাব পাৰিব আশা কৰোঁ আপোনালোকে ইয়াৰ পৰা বহুতখিনি উপকৃত হ'ব পাৰিব সো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব